নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পুনৰ আকৌ এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এম ডি টেক চেনেলটোলৈ। চ' বন্ধু বান্ধৱীসকল, স্ক্ৰীণত আপোনালোকে দেখিব পাইছেহি যিহেতু আপোনালোকে 13 তাৰিখৰ পৰা PST PST কাৰণে যাব, তো সেয়াৰ বাবে আপোনালোকক কি কি ডকুমেণ্ট লগত লৈ যাব লাগিব আৰু ৰানিং কিমান হ'ব, সেই গোটেই তথ্যখিনি আপোনালোকক মই জনাবলৈ চেষ্টা কৰিম মোৰ ভিডিঅ'ৰ যোগেদি। তো বলক ভিডিঅ'টো মই আৰম্ভ কৰি আছোঁ। আপোনালোকক কি কি মানে প্ৰচেছ হ'ব, আপোনালোকৰ ডকুমেণ্ট প্ৰথমতে কি কি লৈ যাব লাগিব, কেনেকুৱা কি ডকুমেণ্ট আছে বলক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। যিটো এডমিটত আছে সেই এডমিট মতে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ইয়াৰ আগত মই এটা ৰিকুৱেষ্ট কৰিম, যদি মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এইধৰণে যিকোনো জব ৰিলেটেড ভিডিঅ' সকলো আগতে নিজে পাবৰ কাৰণে। তো বলক বন্ধু বান্ধৱীসকল, মই সেই এডমিটত যিটো ডাউনলোড কৰিছোঁ সেই এডমিট মতে মই আপোনালোকক দেখাই দিম ষ্টেপ বাই ষ্টেপ কি কি আপোনালোকে ডকুমেণ্ট লগত লৈ যাব লাগিব, যিসকলে গ্ৰেজুৱেশ্যন কৰিছে বা 10th পাছ কৰিছে তেওঁলোকৰ বাবে, সকলোৰ বাবে। আৰু ৰানিং কিমান কিলোমিটাৰ হ'ব মই এয়াও আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। চ' বন্ধু বান্ধৱীসকল, ইয়াত চাওক 1ৰ পৰা ষ্টেপ আপোনালোকৰ 15লৈকে ইয়াত ফ'ল' কৰিবলৈ আপোনালোকে ইনষ্ট্ৰাকশ্যন আহিছে। যিহেতু এডমিটত আহিছে সকলোৰে এডমিটত আছে। চ' বন্ধু বান্ধৱীসকল, আপোনালোকক ইয়াতে দিয়া হোৱা আছে প্ৰথমতে যিহেতু আপোনালোকে এডমিট কাৰ্ডৰ টাইমতে আপোনালোকে ৰিপৰ্ট কৰিব ইয়াত উল্লেখ কৰা মতে। তাৰপিছত আপোনালোকে লগত এখন এডমিট কাৰ্ড লৈ যাব যিটো মানে এতিয়া ডাউনলোড কৰিছে। তাৰপিছত আপোনালোকে আইডেণ্টিটিৰ কাৰণে আপোনালোকে আধাৰ কাৰ্ড, পেন কাৰ্ড, ভোটাৰ আইডি, ড্ৰাইভিং লাইচেঞ্চ যি আছে লৈ যাব লাগিব। তাৰপিছত বন্ধু বান্ধৱীসকল, আপোনালোকে যিসকল কেণ্ডিডেটে মানে ৰানিং কৰিব যাব তেওঁলোকে নিজৰ মানে ফটোকপি লৈ যাব, কমচে কম হ'লেও 2 পৰা 4 কপি ফটো লৈ যাব, তাতে ছেল্ফ এটেষ্টেড কৰি লৈ যাব। তাৰপিছত আপোনালোকে ডকুমেণ্ট লৈ যাব। তাৰপিছত এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে এইটো মই মানে নতুন ইয়াতে চাইছিলোঁ, 6নম্বৰ ষ্টেপটো আপোনালোকে চাব। ইয়াত লিখা আছে যে আপোনালোকে যি এডমিট কাৰ্ডখন ডাউনলোড কৰিব তাৰ লগত আপোনালোকে যিটো মানে এপ্লাই কৰোঁতে একনলেজমেণ্ট ৰিচিপ্টটো পাইছিলে, যিসকলে কম্পিউটাৰত এপ্লাই কৰিছে তেওঁলোকে পাইছে, যিসকলে মোবাইলত কৰিছে তেওঁলোকে ডাউনলোড কৰি ৰাখিছে, সেই একনলেজমেণ্ট ৰিচিপ্টটো 1 কপি লগত ল'ব। তাৰপিছত আপোনালোকে 7নম্বৰত যাব, 7নম্বৰত চাব যে আপোনালোকে চাৰ্টিফিকেট আপোনালোকে স্কুলৰ বাবে যিসকলে স্কুলত এডমিট হয় বা আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট হয় লগত লৈ যাব। তাৰপিছত আপোনালোকে যিসকলে গ্ৰেড 1ত এপ্লাই কৰিছিলে প্ৰথমতে তেওঁলোকে আপোনালোকৰ মেট্ৰিকৰ লগত লৈ আপোনালোকৰ হাই ছেকেণ্ডেৰীৰ পৰা গ্ৰেজুৱেশ্যন যি BA BCOM BSC কৰিছে তেওঁৰ মাৰ্কশ্বিট লগত চাৰ্টিফিকেট লৈ যাব। আৰু তাৰপিছত যিসকলে ফৰেষ্ট গাৰ্ডত এপ্লাই কৰিছিলে তেওঁলোকে হাই ছেকেণ্ডেৰী পাছৰ মানে SSLCৰ ইকুইভেলেণ্টৰ যিটো মানে আপোনালোকৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট লগত লৈ যাব। আৰু তাৰপিছত যিসকলে মানে ধৰক ড্ৰাইভাৰত এপ্লাই কৰিছিলে, FPFত এপ্লাই কৰিছে তেওঁলোকে ড্ৰাইভাৰ লাইচেঞ্চ লগত ল'ব লাগিব, LMB হওক বা MMB হওক লগত লৈ যাব লাগিব। তাৰপিছত আপোনালোকে মেট্ৰিকৰ SSLCৰ মাৰ্কশ্বিটো লৈ যাব, চাৰ্টিফিকেটো লৈ যাব, ইয়াত উল্লেখ কৰা মতে ইয়াত চাব পাৰে আপোনালোকে। তাৰপিছত নেক্সট আছে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ কাগজ যিটো চাৰ্টিফিকেট হয় আপোনালোকৰ সেইটোও লৈ যাব। আৰু যিসকল বন্ধু বান্ধৱী NCC কৰা আছে NCC চাৰ্টিফিকেটখনো লৈ যাব, আৰু যিসকলে হোম গাৰ্ডৰ চাৰ্টিফিকেট দিছিলে এপ্লাই কৰাৰ সময়ত সেইটোও লৈ যাব। তাৰপিছত কাষ্টটো মানে মাষ্ট বি, যিসকল বন্ধু বান্ধৱীয়ে কাষ্টত আছে SC ST হিলচ প্লেন্স বা OBC হওক যিসকলে কাষ্টত আছে এই গোটেইসমূহ ডকুমেণ্ট লৈ যাব। আৰু এই গোটেই ডকুমেণ্ট 1 কপি 1 কপিকৈ জেৰক্স লগত লৈ যাব, যিহেতু যিসকলে ৰানিং পাছ কৰিব তেওঁলোকে হ'ব পাৰে জেৰক্স কপিকেইটা লগত মানে তেওঁলোকে ৰাখি দিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে গম পাইছে যে কি কি ডকুমেণ্ট লৈ যাব লাগিব। ইয়াতে আপোনালোকে চাওক নটিছ মতে যি আছিলে মই গোটেই তথ্যখিনি আপোনালোকক জনাই দিছোঁ। তাৰপিছত মই এটা নটিছ ডাউনলোড কৰি আপোনালোকক দেখাম যে ৰানিংটো আপোনালোকৰ কিমান মিটাৰ হ'ব বা কিমান কিলোমিটাৰ হ'ব। চ' বলক এয়াও মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। চ' বন্ধু বান্ধৱীসকল, যিটো নটিছ মই কৈছিলোঁ, তো এই নটিছ মতে আপোনালোকে চাওক। আগতে যিসকল বন্ধু বান্ধৱীয়ে ABUB ৰানিং কৰিছে তেওঁলোকে গম পায় যে বৰ্তমান অসম ফৰেষ্টতো আপোনালোকে 3200 মিটাৰ ৰানিং কৰিব পাব। তাত মানে টাইম আপোনালোকে চাওক 14 মিনিট টাইম পাব, আৰু আপোনালোকে যদি 10 মিনিটছত মাৰিব পাৰে তেনে এক্সেলেণ্ট বুলি 20 মাৰ্ক আপোনালোকক দিয়া হ'ব। তাৰপিছত এইটো আছিলে মেলৰ ক্ষেত্ৰত। তাৰপিছত আপোনালোকে লং জাম্পো আছে, তাৰপিছত লগত আপোনালোকক মই ফিমেল কেণ্ডিডেটৰ বাবে কৈ আছোঁ যে ফিমেলেও যিসকলে ABUB ৰানিং কৰিছিলে তেওঁলোকেও গম পায়। তো আপোনালোকে ফিমেলে 1600 মিটাৰ ৰানিং কৰিব লাগিব। তো ইয়াৰ কাৰণে আপোনালোকক 8 মিনিট সময় দিয়া হ'ব।
যদি আপোনালোকে 5 মিনিট 30 সেকেণ্ডত মাৰিব পাৰে তেতিয়াহ'লে আপোনালোকে এক্সেলেণ্ট বুলি 20 মাৰ্ক দিয়া হ'ব। তো বন্ধু বান্ধৱীসকল, এয়া আছিলে বিশেষ তথ্য যিসকল বন্ধু বান্ধৱী 13 তাৰিখৰ পৰা আপোনালোকে ৰানিং কৰিব, PST কৰিব যাব, তেওঁলোকৰ বাবে এয়া আছিলে বিশেষ এটি জাননী। তো আশা কৰিলোঁ যে আপোনালোকে বুজিব পাৰিলে, মই যি মানে বুজাবলৈ চেষ্টা কৰিলোঁ। আৰু ইম্পৰ্টেণ্ট হ'ল যে আপোনালোকে যি যি ডকুমেণ্ট ইয়াত উল্লেখ কৰা আছে সকলো ডকুমেণ্টটো অৰিজিনেল ল'ব, লোৱাৰ পাছত আপোনালোকে একপি একপি জেৰক্স কৰিব যাতে আপোনালোকে সেই ডকুমেণ্টৰ কাৰণে যাতে ৰিজেক্ট হ'ব নালাগে, আৰু ডকুমেণ্টৰ কাৰণে আপোনালোকে যাতে মানে হেৰাছমেণ্ট মানে নিজে প্ৰব্লেম হ'ব নালাগে বুলি মই এই ভিডিঅ'টো বনালোঁ আপোনালোকৰ বাবে। তো বন্ধু বান্ধৱীসকল, আশা কৰিলোঁ যে সকলোৱে ৰানিং পাছ কৰিব। তো জয় আই অসম বন্ধু বান্ধৱীসকল।